হয় অসম রেসলিং সন্থাই অত্যন্ত চেষ্টা করে আসলে বহু বছর ধরে আমি জন্মলগ্নর পরাই চেষ্টা করে আছো যাতে আমার যেটু ক্রীড়া সেই ক্রীড়াটো যেটু গ্রামাঞ্চলের প্রত্যেকগী সম্ভাবনা থাকা খেলুয়ের মাজলে আমি যাতে লই যাব পারো এই চেষ্টা আমার অব্যাহত আসলে শেহতিয়াভাবে আমি এই চেষ্টার কিছু ধাপ আগুয়াই যাবলে সক্ষম হওয়া বলে ভাবিছো এই কারণে যে বিগত সময়ছোৱাত আমাৰ যি আন্তঃজিলা প্ৰতিযোগিতা আছিল সেই প্ৰতিযোগিতাত আমি 10ৰ পৰা 12খনৰ ভিতৰত আমাৰ জিলাই অংশগ্ৰহণ কৰিছিল এইবাৰ আমি সকলোৱে যি প্ৰচেষ্টা হাতত লৈছিলোঁ তাৰ ফলস্বৰূপে আমি সকলো আনন্দিত হৈছোঁ আৰু অসমৰো ক্ৰীড়া জগতৰ বাবে এক মই ভাবোঁ যে আশাৰ ৰেঙনি মল্লযুঁজৰ ক্ষেত্ৰত যে এইবাৰ অসমত 30খন জিলাৰ 350 খেলুৱৈ ইয়াত অংশগ্ৰহণ কৰিছে সপ্তদশ যি আমাৰ আন্তঃজিলা প্ৰতিযোগিতাত আৰু ইয়াৰ জৰিয়তে আমি চেষ্টা কৰিছোঁ যে বাৰ্ষিক হিচাপত যিটো আন্তঃজিলা প্ৰতিযোগিতা কেৱল সেইটো বাৰ্ষিক প্ৰতিযোগিতাত যাতে নাথাকে আমি চেষ্টা কৰিছোঁ যে আমি আমাৰ এটা উন্নত ৰেফাৰীৰ দল আছে ইয়াতে প্ৰশিক্ষিত প্ৰশিক্ষণ দিয়া দল আছে তেওঁলোকে ইয়াৰ চোৱা চিতা কৰি আছে কিন্তু এওঁলোকৰ ওপৰতো আমি দিল্লীৰ পৰা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ দুগৰাকীকৈ বিশেষজ্ঞ প্ৰশিক্ষক তথা ৰেফাৰী ইয়ালৈ আনিছোঁ তেওঁলোকে এই আমাৰ গোটেই প্ৰশিক্ষকৰ চেয়াৰমেন হিচাপে কাম কৰি আছে আৰু তেখেতসকলক আমি অনুৰোধ জনাইছোঁ যে আমাৰ আন্তঃজিলা প্ৰতিযোগিতাৰ ফলাফল দিয়াৰ উপৰিও তেখেতসকলে যাতে আমাক ইয়াৰ পৰা অতি সম্ভাৱনা থকা কমেও 10ৰ পৰা 15গৰাকী খেলুৱৈ বাছি দিয়ে অহা সময়ছোৱাত আমি তেওঁলোকক উচ্চ প্ৰশিক্ষণৰ ব্যৱস্থা কৰি অসমৰ মল্লযুঁজো যাতে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভুমুকি মাৰিব পাৰে তাৰ কাৰণে আমি চেষ্টা অব্যাহত ৰাখিম আৰু তাৰ লগতে আজি যি জিলাসমূহ নতুনকৈ সংলগ্ন হৈছে সেই জিলাসমূহতো আমি প্ৰশিক্ষণৰ ব্যৱস্থা কৰিম আৰু ৰাজ্যিক পৰ্যায়ত বিশেষকৈ গুৱাহাটীত আমি এটা কোচিং চেণ্টাৰ শীঘ্ৰেই আৰম্ভ কৰিম আৰু তাৰ জৰিয়তে অসমত মল্লযুঁজৰ যি এক পৰিৱেশ সেই পৰিৱেশ ৰচনা কৰাৰ কাৰণে অসম ৰেষ্টিং সন্থা বদ্ধ কৰিব আমি আপোনাৰ লগত জনাব পাই অত্যন্ত আনন্দিত হৈছোঁ যে এইবাৰ যি 30খন জিলা বিশেষকৈ 10খনমান জিলা একেবাৰে নতুনকৈ সংলগ্ন হৈছে আৰু এই 10খনমান জিলাৰ যিসকল খেলুৱৈ ইয়াত অন্তৰ্ভুক্ত হৈছে তেওঁলোকে কেৱলমাত্ৰ 6 মাহ কোনোবা 3 মাহ আৰু কোনোবা হয়তো 1 সপ্তাহ 10 দিনৰ যি প্ৰশিক্ষণ লৈছে তেওঁলোকে প্ৰশিক্ষণ লৈ ইয়াত অত্যন্ত সুন্দৰ পৰিৱেশ যি প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে উন্নত প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে আৰু তেওঁলোকৰ এই প্ৰদৰ্শনত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ যি ৰেফাৰী আহিছে তেওঁলোকো আপ্লুত হৈছে আমাক জনাইছে যে ইয়াৰ পৰা আপোনালোকে অসমৰ এটা সুন্দৰ মল্লযুঁজৰ আপোনালোকে দল উলিয়াবলৈ সক্ষম হ'ব আমি অত্যন্ত আশাবাদী আমি সংবাদ মাধ্যমৰ লগতে সকলো ৰাইজৰ ইয়াত সহায় সহযোগিতা আৰু দিহা পৰামৰ্শ বিচাৰিছোঁ যাতে অসমৰ মল্লযুঁজক আমি ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ভুমুকি মাৰাবৰ কাৰণে সক্ষম হওঁ হয় নিশ্চয়কৈ সেইকাৰণে আমি যি ইয়াত 10জন বা 15জনৰ এটা দল বাছি দিব তেওঁলোকক আমি অহা ৰাষ্ট্ৰীয় যি গেমছ হ'ব অহা ৰাষ্ট্ৰীয় গেমছ আমাৰ অহা জানুৱাৰীত অনুষ্ঠিত হ'ব উত্তৰাখণ্ডত সেইটো হয়তো আমাৰ অকণমান খৰখেদা হ'ব কিন্তু ইয়াৰ পিছতে আমাৰ যিসমূহ ৰাষ্ট্ৰীয় পৰ্যায়ৰ গেমছ হ'ব বা আমাৰ যি অলিম্পিক আহি আছে তাৰ কাৰণেও যদি আমি সম্ভৱ হয় আমি যিমান পাৰোঁ চেষ্টা কৰিম যদি আমাৰ খেলুৱৈ সেই ধৰণৰ পৰ্যায় পাবলৈ সক্ষম হয় আমি আশা ৰাখিছোঁ যে অসমেও যাতে অলিম্পিকৰ দৰে খেলত মল্লযুঁজে ভুমুকি মাৰিব পাৰে অসমৰ পৰা আমি তাৰ কাৰণে সকলো আশাবাদী আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ